More notun channel, Manoj Jyotilo apnake swagatam janai. Asi ami duta bostu unboxing koribole ulaisu. Eta hoise more notun media maker. Aru eta hoise notun phone to. Eta hoise Infinix Hot 10 Play. To bolok unboxing kori pine. Eidal hoise hi, where am I eidal? এইখিনি হৈছে বুয়া মাইকৰ সাৰঞ্জাম। মাইক দলৰে আমৰ এটা ভইছি আৰু এইটো নাম মই এইটো আনবক্সিং কৰিম। তো বলক Infinix Hot 10 Play এই স্মার্টফোনটো আনবক্সিং কৰিবলৈ ওলাইছো। তো জড়িত থাকক আমাৰ ভিডিঅ'টো। তো আৰম্ভ কৰো। সিলটো প্ৰথমতে খুলি লৈছো। এই স্মার্টফোনটোৰ 4GB RAM, 64GB ROM আৰু 256GB লগ ইন মেমৰি সাপোর্ট কৰিব। গতিকে মোবাইলটো চাই লওঁ হওক ভালদৰে। এইটো হৈছে স্মার্টফোনটো। তো সকলোবোৰ ইনফিনিক্সৰ মডেলতে এনেদৰে ষ্টিকাৰ লগোৱা থাকে। গতিকে এই মোবাইলটো আমি চব চাম। প্ৰথমতে চাই লওঁ ভিতৰত কি কি আছে। এইডাল হৈছে 10 ৱাটৰ চাৰ্জাৰ। এই চাৰ্জাৰটো চাইডত থৈ দিওঁ। এইডাল হৈছে কেবুল, কেবুল টাইপ বি, চি দিয়া হ'লে ভাল হ'লহেঁতেন। এইটো জেড পিন। এইখন চাইডত থৈ দিলোঁ। 1 ইয়াৰৰ ৱাৰেণ্টি আছে। এইখন হৈছে বেক কভাৰ। ঠিকেই আছে, এনেও স্মাৰ্টফোনৰ লগত মানে ইমান হাৰ্ড নিদিয়ে, চফ্টকৈ দিয়ে, ঠিকেই আছে এইখন। আৰু এইখন হৈছে টেম্পাৰ। তো এই সকল বস্তু এইবোৰ বস্তুবোৰ কাষত থৈ দিছোঁ। এতিয়া আমি আগবাঢ়ো মোবাইলত। প্ৰথমতে স্পীকাৰবোৰ চাই লওঁ। কালাৰটো হৈছে ইয়াৰে পাৰ্পল কালাৰ। আৰু ইয়াৰ ষ্টাইলটো ইনফিনিক্সৰ বহুত ষ্টাইলিছ হয়, গ্লছি টাইপ হয়, ঠিকেই আছে। আৰু ট্ৰিপল কেমেৰা ছেটআপ আছে, 13 MP AI ডুৱেল কেমেৰা। আৰু ফ্ৰণ্টত যোনটো ফ্ৰণ্ট কেমেৰা আছে, ফ্ৰণ্ট কেমেৰাটো হৈছে 8 MP। আৰু ইয়াত LED লাইটো লগোৱা আছে ফ্ৰণ্টত। 6.82 ইঞ্চিৰ এখন ডাঙৰ স্ক্ৰীনো আছে। ৰাতি সময়ত মানে চেলফি লওঁ তেতিয়াহ'লে ভালেই চেলফি আহিব। ইয়াত ফিংগাৰপ্ৰিণ্ট লক আৰু ফেচ লকৰ ছিষ্টেমো আছে। অন হৈ গৈছে, এতিয়া লাহে লাহে ভিডিঅ'টো আগবাঢ়িব। এয়া অন হৈ আছে XOS, অন হৈ আছে। অন হওঁতে অলপ টাইম লাগিব। ষ্টাৰ্ট ছিলেক্ট কাউণ্ট্ৰিৰ অপশ্যন আহিছে, গতিকে মই ইণ্ডিয়া ছিলেক্ট কৰিম। ইণ্ডিয়াটো ছিলেক্ট কৰা নাই, ইণ্ডিয়াত ছিলেক্ট কৰিছোঁ। ইভেন নেক্সট টিপিলোঁ, এতিয়া সেই স্কিপ কৰি দিলোঁ। টাৰ্মছ কণ্ডিশ্যন আহিছে, আই হেভ ৰিড এণ্ড অ'কে ছিলেক্টত টিপিলোঁ। নেক্সট, এতিয়া আহিছে লোকেশ্যন টিপিলোঁ, একচেপ্ট, লক স্ক্ৰীন অনলি, নট নাও, স্কিপ, ষ্টাৰ্ট। ঠিক আছে, মই ব্ৰাইটনেছটো অলপ বঢ়াই লৈছোঁ। এতিয়া আমি কেমেৰাটো চাওঁ কেনেকুৱা কেমেৰা হয়। কেমেৰা ঠিকেই আছে, বেয়া নহয়। মই কেইখনমান মানে পিকছ এই মোবাইলটোত তুলাই কিনে আপোনালোকক দেখুৱাই দিম। ঠিকেই আছে চেলফিটো, ৱেটনেছটো বাঢ়ি যায়, মোৰ মতে পাৰফেক্ট। ইয়াত কিছুমান মানে ফ্ৰী এপছ দিয়া আছে, কেমেৰা, ক্ৰোম, DTS ছাউণ্ড, মেছেজ, ফোন, গুগল এচিষ্টেণ্ট আছে, কেলকুলেটাৰ কিছুমান আছে, আৰু ক্ৰোম আছে, ড্ৰাইভ আছে, ফেচ আনলক আছে, ফেচবুক আছে, ইনষ্টাগ্ৰামো আছে, আৰু কিছুমান গেমো আছে, মেপছো আছে, মেছেঞ্জাৰ আছে, বহুত আছে, ফটোজ আছে, প্লে ষ্ট'ৰ বহুত আছে, ইউটিউবটো ডাউনলোড কৰা আছে ফ্ৰীতে। 6000 mAh আছে, ফিক্স আছে। গতিকে মই ভাবোঁ ফোনটো ভালেই, মানে এৰাউণ্ড 9%। ঠিকেই আছে মোবাইলটো, আপোনালোকে যদি
ধন্যবাদ এই মোবাইলটোৰে উঠাই এখন সেলফি দিছোঁ ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব বাই বাই